ফ্রেন্ডস, এই আজি গছ কাটিব আহোঁতে এটা বিছা পালোঁ, ব্লেক উলি বিয়াৰ কেটাৰপিলাৰ। দেখাই দি আছে আপোনালোকক, এই চাই লওক কি ধুনীয়া, ইমান ধুনীয়া বিছা গছত পাইছোঁ। তো এইটো আমি এৰি দিম ক'ৰবাত, কি ধুনীয়া চাগে এইটো উলি বিয়াৰ কেটাৰপিলাৰ বুলি কয়, ব্লেক কালাৰ। খুংটো লাগিলে কিন্তু বিৰাট ইনফেকশ্যন হ'ব পাৰে, চ' আপোনালোকে নধৰিব। তো এইটো গছত এৰি দিম। যাব বিচৰা নাই, যা জলদি, এইটো এৰি দিলো। এতিয়া অলপ পিছত মোৰ হাতত চাব শুং লাগিছে, যদি ফুলি যাব আৰু লগা নাই যদি নুফুলে, তো আপোনালোকে ট্ৰাই নকৰিব। তো এইটো গুচি যাব এতিয়া।